বিশ্বনাথৰ দিনজিয়া চাহ বাগিচাত নৃশংস হত্যাকাণ্ড বাগিচাৰ চাৰিনং লাইনত এই হত্যাকাণ্ডটো সংঘটিত হৈছে মুছলিম মুল্লা নামৰ এজনক চোকা অস্ত্ৰে ঘপিয়াই হত্যা পুনৰ জনাইছো বাগিচাৰ চাৰিনং লাইনত সংঘটিত হৈছে এটা হত্যাকাণ্ড ঘপিয়াই হত্যা কৰা হৈছে এজন লোকক মুছলিম মুল্লা নামৰ এগৰাকী লোকক চোকা অস্ত্ৰে ঘপিয়াই হত্যা নিশা চাইকেলেৰে ঘৰলৈ গৈ থকাৰ অৱস্থাত হত্যা কৰিছে দুৰ্বৃত্তই ঘটনাস্থলীত দিনজিয়া আৰক্ষী উপস্থিত হৈ সমগ্ৰ ঘটনা সন্দৰ্ভত তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছে আৰক্ষী উপস্থিত হৈছে ঘটনাস্থলীত নিশাৰ ভাগত চাইকেলেৰে গৃহমুখী আছিল তেনে সময়তে দুৰ্বৃত্তই আক্ৰমণ কৰি প্ৰাণ ললে এজন লোকৰ বিশ্বনাথৰ দিনজিয়া চাহ বাগিচাত সংঘটিত হৈছে ঘটনাটো বাগিচাৰ চাৰিনং লাইনত হত্যাকাণ্ডটো সংঘটিত হৈছে ব্যক্তিগৰাকীৰ নাম পুনৰ উল্লেখ কৰিছো মুছলিম মুল্লা নামৰ এগৰাকী ব্যক্তিক দুৰ্বৃত্তই চোকা অস্ত্ৰে হানি খুচি হত্যা কৰিছে এই ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছে কিন্তু বৰ্তমানলৈ এগৰাকীও দুৰ্বৃত্তক আৰক্ষীয়ে কৰাক্ত কৰিবলৈ সক্ষম হোৱা নাই আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত